রেলে রেলে আহিছে বৰবি মহাৰাষ্ট্ৰৰ পৰা অসমলৈ বিষাক্ত লালিগুৰ পশু খাদ্যৰ আৰত চলিছে কোটি কোটি টকাৰ কলা বেহা ডিব্ৰুগড়ৰ ধমলগাঁও ষ্টেচনত মালবাহী ৰেলত উদ্ধাৰ টনে টনে লালিগুৰ চকুমুদা কুলিৰ ভাৱত আবকাৰী বিভাগ জিলা প্ৰশাসন আৰু আৰক্ষী এনকে টিভিৰ সাংবাদিকক প্ৰলোভন দিয়াৰ চেষ্টা কলা বেপাৰীৰ এই লালিগুৰৰ পৰাই প্ৰস্তুত হয় চুলাই মদ যি চুলাই মদে বিভিন্ন সময়ত কাঢ়িছে বহুজনৰ প্ৰাণ ধ্বংস হৈছে বহু সংসাৰ চাৰি বছৰ পূৰ্বে যোৰহাট আৰু গোলাঘাটৰ চুলাই ট্ৰেজেডিত প্ৰাণ হেৰুৱাইছিল প্ৰায় 150 লোকে সেই সময়ত ৰাইজক আভুৱা ভাৰিবলৈ সষ্টম হোৱা দেখুৱাই আৰক্ষীয়ে চলাইছিল অভিযান চুলাই মদৰ বিৰুদ্ধেই নহয় তেতিয়া অভিযান চলিছিল লালিগুৰৰ বিৰুদ্ধেও নিষিদ্ধ কৰা হৈছিল লালিগুৰৰ ব্যৱসায় কিন্তু দুই এটা দৰিদ্ৰ চুলাই বেপাৰীক ধৰি বাহ বাহ লোৱা অসম আৰক্ষীৰ অভিযান সিমানতেই শেষ কিন্তু চুলাই মদৰ কেঁচামাল যোগান ধৰা লালিগুৰৰ বৃহৎ বনিয়াৰ গাত হাত দিয়াৰ সাহস নহল আৰক্ষীৰ এক কথাত আবকাৰী জিলা প্ৰশাসন আৰু আৰক্ষীৰ লুতুৰা স্বভাৱৰ বাবেই ৰাজ্যত মৃত্যুৰ সদাগৰে অব্যাহত ৰাখিলে বৰবি সদৃশ লালিগুৰৰ বেহা আৰু তাৰ স্পষ্ট প্ৰমাণ এয়া বগীবিল দলঙৰ সমীপত নতুনকৈ স্থাপন হোৱা ধমলগাঁও ৰেল ষ্টেচনত দুখনকৈ মালবাহী ৰেলত উদ্ধাৰ লালিগুৰ শনিবাৰে মহাৰাষ্ট্ৰৰ পৰা দুখন ৰেলৰ প্ৰায় 22টা দবাত অসমলৈ আহিল লালিগুৰ এনকে টিভিৰ অনুসন্ধানত পোহৰলৈ আহিল উজনি অসমত চলি থকা লালিগুৰৰ এই বৃহৎ বেহা 22টা দবাত অনা হৈছে প্ৰায় 1364 টন লালিগুৰ এই বৃহৎ পৰিমাণৰ লালিগুৰৰ বজাৰ মূল্য প্ৰায় 6,37,00,000 টকা কেৱল ডিব্ৰুগড়লৈ নহয় দুখন ৰেলত উজনিৰ প্ৰায় প্ৰতিখন জিলালৈ আহিছে এই বৃহৎ পৰিমাণৰ লালিগুৰসমূহ প্ৰতিখন জিলাতে আছে লালিগুৰৰ বৃহৎ বনিয়া এই বৃহৎ পৰিমাণৰ লালিগুৰৰ গৰাকী প্ৰায় 18 ব্যৱসায়ী ধমলগাঁও ৰেল ষ্টেচনৰ পৰা এনেদৰে শ শ ট্ৰাকত প্ৰতিজন বনিয়াই নিজ নিজ জিলালৈ কঢ়িয়াইছে লালিগুৰ মুকলিকৈয়ে চলি আছে এই বেহা শুনক এইজন তিনিচুকীয়াৰ লালিগুৰৰ ব্যৱসায়ীৰ মন্তব্য আজিৰ পৰা বিক্ৰী হোৱা নাই আগৰ পৰা বিক্ৰী হৈছে আজি প্ৰথম অহা নাই এইটো কথা নাই কি আজি প্ৰথম আহিছে সদায় আহি থাকে চবেই বিক্ৰী কৰি থাকে 22 দবা আহিছে 22 মানুহ আছে 20 মানুহ হ'ব 18 হ'ব চবৰে চব প্ৰত্যেক ডিষ্ট্ৰিক্ট যায় চবেই বিক্ৰী কৰে আমিও তো ইমান নাজানো মেইন মালিক আমাৰ বেলেগ আমি মানুহ পঠিয়াইছোঁ মানুহ পঠিয়াই মানুহ ওলা খালী কৰিবৰ কাৰণে আমি আহিছোঁ কিন্তু এইসমূহ লালিগুৰ প্ৰকৃততে পশু খাদ্যৰ ৰূপত ব্যৱহাৰ হয়নে সৰ্বজন বিদিত যে পশু খাদ্যৰ অনুজ্ঞাপত্ৰ লৈ অধিক মুনাফাৰ লোভত কলা বেপাৰীয়ে খুৰা বেপাৰীক বিক্ৰী কৰে লালিগুৰ আৰু এইসমূহ লালিগুৰ যে চুলাই মদ প্ৰস্তুতত ব্যৱহাৰ হ'ব সেই কথা অস্বীকাৰ কৰিব নোৱাৰিলে খুদ এইজন ব্যৱসায়ীয়ে মদৰ কথা আপুনি লালিগুৰৰ লগত লগাই দিয়ে মদটো চাউল দি বনায় চেনি দি বনায় এইটো আপুনিতো সোধা নাই মদতো যি দি দি বনাব পাৰে যি আপুনি যি বস্তু দি কিনি মদ বনাব পাৰে খোৱা বস্তু অঁ বনাব পাৰিব যি বস্তু দি বনাব পাৰিব একো নাই এইটো দিব বনাব পাৰিব এনকে টিভিয়ে এই বৃহৎ বেহাৰ তথ্য পোহৰলৈ অনাৰ পিছতে ডিব্ৰুগড়ৰ ধমলগাঁও ৰেল ষ্টেচনত উপস্থিত হ'ল বিভিন্ন দল সংগঠন সকলোকে স্তম্ভিত কৰা এই কাণ্ড দেখি দল সংগঠনৰ প্ৰশ্ন আমাৰ এই প্ৰশাসনে তেওঁলোকে কিন্তু সেই ঘৰ চুলাই বনোৱা এই বস্তুবোৰ ভাঙি ছিঙি মানে অবৈধ বুলি তেওঁলোকে বন্ধ কৰি দিয়ে কিন্তু আজি আমি তেওঁলোকক আঙুলিয়াই দিছোঁ যে আজি এই ধমলগাঁও ষ্টেচনত যি অবৈধভাৱে যি লালিগুৰ আছে এই লালিগুৰৰ পৰাই চুলাই বনায় এই লালিগুৰখিনি আপোনালোকে জিলা প্ৰশাসনকে ধৰি সকলোৱে যদি আজি এই ইয়াক যদি বেইন কৰিব নোৱাৰে বা এইখিনি চিজ কৰিব নোৱাৰে তেতিয়াহ'লে আমি গম পাম যে এইটো চৰকাৰৰ এটা পলিচি এইবিলাক মানে এটা বৃহৎ মুনাফা এটা হোৱাৰ এটা ব্যৱসায় এই ব্যৱসায়টোত হয়তো তেওঁলোকে প্ৰশাসনৰ লগত মিলাই মিলি তেওঁলোকে ব্যৱসায় চলাইছিল আমি অনুভৱ কৰিব পাৰিছোঁ স্বাভাৱিকতে প্ৰশ্ন হয় কাৰ আশীৰ্বাদত চলিছে এই নিষিদ্ধ বেহা যদি এই বেহা বৈধ তেন্তে কিয় সাংবাদিকক মেনেজ কৰিবলৈ আহিল কলা বেপাৰীৰ ঠেমা ধৰা মাজে মাজে চুলাই মদৰ ঘাটি উচ্ছেদ কৰি ফটো আপলোড দিয়া আবকাৰী বিভাগে লালিগুৰৰ বেহাৰ ক্ষেত্ৰত নিমাত কিয় ডিব্ৰুগড়ৰ পৰা ভিডিঅ' জাৰ্ণেলিষ্ট দীনেশ দাসৰ সৈতে হিৰণ্য কৌশিক বৰাৰ ৰিপৰ্ট এনকে টিভি প্লাছ